Hi guys, welcome back to my channel. মই পৰিস্মিতা আপোনালোক সকলোকে আন এটি ভিডিঅ' লৈ স্বাগতম জনাইছো। ভিডিঅ'টো আপোনালোকে সৰুকে টিপছ এটা দিওঁ বুলি ভাবিলো মানে আপোনালোকে এই ওপৰত দেখুৱা ধৰণৰ ডেকোৰেশ্যন বিলাক কৰিবলৈ মন যায় নেকি কিন্তু গলেনো কি হ'ব বহুত হেবিলাক কষ্টলি হয় বহুত দাম হয় সেই কাৰণে ইজিতে কৰিব পৰা এনেকুৱা ধৰণৰ ডেকোৰেশ্যন আপোনালোকক দেখুৱাও বুলি ভাবিলো আৰু মই এতিয়া বনাবলৈ লৈছো আপুনি যদি পেইন্টিঙত মানে ইন্টাৰেষ্টেড হয় তেতিয়া হলে এইটো ভিডিঅ' আপোনাৰ কাৰণে ভাল হ'ব মানে মই ইমান এটা মানে ভাল পেইন্টিং কৰিব নাজানো কিন্তু হলেও মানে যিমানখিনি পাৰো চেষ্টা কৰো আৰু আজৰি সময়ত এইবিলাক কৰি ভাল লাগে নহয় জানো সেইকাৰণে ময়ো এতিয়া আজৰি কাম বন কৰি মেলি আজৰি তাৰপিছত সেইকাৰণে ভাবিলো এইটো এটা ডেকোৰেশ্যন কৰোঁ যি কাৰণে লৈছো ফাৰ্ষ্ট মই এইবিলাক ফেব্ৰিকৰ কালাৰ লৈছো আৰু সেইটো এইখিনি এনেকুৱা টাইপৰ ডেকোৰেশ্যন কৰিবলৈ হ'লে মানে মই আগত দেখুৱা ধৰণে ডেকোৰেশ্যন কৰিবলৈ হ'লে আপোনালোকক সেইবিলাক দোকানত কিনিবলৈ গ'লেতো বহুত 7,000 8,000 এনেকুৱা টাইপৰ লয় আৰু নেটতো আপোনালোকে চাব পাৰে সেইটো বহুতেই দাম লয় কিন্তু এটা টিপছ আৰু টিপছটো হৈছে মই কিনি আনিছিলোঁ এনেকুৱা ধৰণৰ ডলা কিনি আনিছিলোঁ এইকেইখন ডলা সস্তা হয় আৰু খুব কম দামতে পোৱা যায় যিবিলাকে কিনে সেইবিলাকে গম পায় আৰু যদি আপুনি কিনাও নাই তেতিয়াহ'লে আপুনি 180 150 মানতে এনেকুৱা ধৰণৰ সৰু ডলা এনেকুৱা চাইজৰ মানে সৰু ডলা আপোনালোকে পাই যাব আৰু সেইটো আপোনালোকে যি ধৰণৰ মানে একো যদি মানে কালাৰ মানে কৰিবলৈ আপুনি বেয়া পায় বা ভাবিছে একেবাৰে চিম্পলকৈ ৰাখোঁ তেতিয়াহ'লে এনেকুৱা ধৰণেও ৰাখিব পাৰে এনেকুৱা ধৰণে বা চুমকি তুমকি লগাই ৰাখিব পাৰে আৰু চুমকি তুমকি লগাই ৰাখিব পাৰে নহ'লেও বা এনেকৈও লগাই ৰাখিব পাৰে কিছুমান মানে সৰু ডাঙৰ মিক্স কৰি পিনি ৱালখনত লগালে মানে বহুত ধুনীয়া দেখায় আৰু ড্ৰয়িং ৰুমত বিশেষকৈ নহ'লে ডাইনিং ৰুমত এনেকুৱা ধৰণৰ বস্তুবিলাক বহুতেই ভাল লাগে আৰু সেইকাৰণে মই ভাবিলোঁ এনেকুৱা ধৰণৰ কৰোঁ আৰু এতিয়া একো নলগাকৈ ৰাখিব পাৰে আৰু মই আঁকিছোঁ এনেকুৱা ধৰণৰ প্ৰথমতে হোৱাইট কালাৰ কৰি লৈছোঁ এইটো আপোনাৰ বুদ্ধা মূৰ্তি এটা আঁকিছোঁ আৰু সম্পূৰ্ণ হোৱাকৈ নাই ইমানটো হৈছে আৰু মই একেবাৰে শেষত দেখাম বাৰু কেনেকুৱা লাগে কালাৰ কৰিলে আৰু আপোনালোকে অকল যে এইটোৱে আঁকিব পাৰিব তেনেকুৱা ধৰণৰ কোনো কথা নহয় যি টি পিকচাৰ আঁকিব পাৰিব গছ গছনি কিবা আঁকিব পাৰিব ফুলৰ কিবা দিব পাৰিব কিন্তু মই এনেকৈ চিম্পুলকৈ ৰাখিম বুলি ভাবিছোঁ সেইকাৰণে বুদ্ধা বনাইছোঁ মোৰ ফেভৰেট হয় আৰু আপুনি যদি মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব আৰু আহিবলগা ভিডিঅ' মোৰ নটিফিকেশ্যন তেতিয়া পোনপ্ৰথমেই পাব আৰু শেষলৈকে ভিডিঅ'টো চাবচোন কেনেকুৱা পালে কমেণ্ট ছেকশ্যনত কিন্তু জনাবলৈ নাপাহৰিব এইখন মই এতিয়া এনেকৈ হেং কৰি থৈছোঁ দুখন বনাইছিলোঁ এখন হৈছে বুদ্ধা আৰু এখন হৈছে আফ্ৰিকান এনেকৈ মানে আৰু কিবা মই ভালকৈ ক'ব নোৱাৰোঁ কিন্তু এনেকৈ পাইছিলোঁ ক'ৰবাত ভাল লাগিছিলে সেইকাৰণে বনাইছিলোঁ আৰু কেনেকুৱা লাগিছে আপোনালোকে জনাব মই এনেকৈ অকল দুখনেই ৰাখিছোঁ আৰু আপোনালোকে ৰাখোঁ বুলিলেও পাৰিব ডিজাইন দি মানে এক্সট্ৰাকৈ বেলেগ ষ্টাইলত যদি আঁকিব বিচাৰে তেতিয়াহ'লে আৰু মই এনেকৈ ড্ৰয়িং ৰুমত ৰাখিছোঁ কেনেকুৱা লাগিছে জনাব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে বহুত ধন্যবাদ আৰু এইডোখৰ অৱস্থা মোৰ বেয়া দুখ পালোঁ আৰু